মাজনিশাৰ এটি কবিতা। ৰাতি বাজিল, হৈ পৰিল মোৰ চহৰ। হয়তো নৱদম্পতীয়ে ফুচফুচাই কথা পাতিছে, হয়তো বা নিজৰ ঠিকনা হেৰুৱাই গুচি গৈছে কোনোবা ৰঙীন দেশলৈ। উজাগৰে আছে চহৰৰ ষ্ট্ৰীট লাইট। হঠাৎ মোবাইলত ভাহি আহিল নিবিড় চিনাকি মিঠা মাত। ক'লে, মোক চুই দিয়া, মোৰ শৰীৰৰ উত্তাপত দহিছে মোৰ আত্মা। চকুলোৰে নৈ হৈ বৈ গৈছে এখন নদী, আৰু সপোনবোৰ দীঘল হৈ গৈ আছে। হত্যা নকৰিবা শৰীৰৰ উত্তাপ বঢ়োৱা ৰঙীন সপোনবোৰক। মাথোন মনৰ ৰঙেৰে আৰু অধিক ৰঙীন কৰা। হায়ৰে, তুমি নেকি ভাল পোৱা কাইতে গোলাপ কবিতাৰ সুকোমল নগ্ন শৰীৰৰ ঘামৰ চেণ্ট, বুকুৰ উষ্ণতা, খপাৰ গোন্ধ। তুমি আজি ৰাতি ভাহি যোৱা মোৰ বুকুৰ তৰংগৰ যৌৱন খণ্ডিৰ তৰংগত। তুমি চাগে ৰূপালী বৰষুণত তিতিবলৈ ভাল পোৱা। তুমি ফুলবোৰক অধিক ৰঙীন হ'বলৈ নিতে প্ৰাৰ্থনা কৰা। মোক নাপাই তুমি এদিন মোৰ কোঠালিকে চুমা খাই গুচি গ'লা। আজি ৰাতি আহা মোক স্পৰ্শ কৰা, মোক শীতল কৰা। ৰাতি বাজিল, হৈ পৰিল মোৰ চহৰ। মাথোন উজাগৰে আছো মই আৰু তোমাৰ বাবে।